আপোনালোকৰ বাবে সুখবৰ আপোনালোকৰ যেহেতু এইবাৰ এপ্লাই কৰা 2134টা পোষ্ট যেহেতু অসম পুলিচৰ আপোনালোকে এপ্লাই কৰিছিলে তাৰ এডমিট কাৰ্ড আহি গ'ল তো আপোনালোকে নিজৰ মোবাইলতে কেনেধৰণে ডাউনলোড কৰিব এটা ষ্টেপ বাই ষ্টেপ চাই যাব তো ইয়াতে আপোনালোকৰ গুগলৰ সাৰ্চ বাৰত এনেকৈ ক্লিক কৰিব সাৰ্চ বাৰত আপোনালোকে ক্লিক কৰি আপোনালোকে আসাম পুলিচ ইয়াতে লিখা আছে বা আপোনালোকে নিজে আসাম পুলিচ লিখি বা আসাম কেৰিয়াৰ লিখি আপোনালোকে সাৰ্চ কৰি দিব তো এনেকৈ আসাম কেৰিয়াৰৰ অফিচিয়েল ৱেবছাইটটো আহি যাব তো এই ধৰণে ক্লিক কৰি তো আপোনালোকে কেই নম্বৰত আছে চাই ল'ব আসাম ইয়াতে চাব আসাম পুলিচ কনষ্টেবল এডমিট কাৰ্ড 2022 AB UB কনষ্টেবল 2134 পোষ্ট PST আৰু P8ৰ বাবে এডমিট কাৰ্ড মুকলি হ'ল তো ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকে নেক্সট তললৈ স্ক্ৰল কৰি যাব স্ক্ৰল কৰি গৈ আপোনালোকে ডাইৰেক্ট শেষলৈ যাব বা আপোনালোকৰ ডেছক্ৰিপশ্যনৰ মই ডাইৰেক্ট লিংকটো দি দিম তো তাতে ক্লিক কৰি ডাইৰেক্ট অফিচিয়েল আপোনালোকৰ অফিচিয়েল ৱেবছাইটত পাই যাব তো ইয়াতে আপোনালোকে একো কৰিবলগীয়া নাই মই আপোনালোকক দি দিম ডাইৰেক্ট ডেছক্ৰিপশ্যনত তো লিংকটো দি দিম এই ধৰণৰ আপোনালোকৰ ডাইৰেক্ট লিংকটোত ডেছক্ৰিপশ্যনত দিয়া লিংকটোত যদি ক্লিক কৰি দিয়ে তেন্তে আপোনালোকে ডাইৰেক্ট এই ধৰণৰ অফিচিয়েল ৱেবছাইটত গৈ পাব তো গভৰ্ণমেণ্ট অফ আসাম ষ্টেট লেভেল পুলিচ ৰিকুৱাৰমেণ্ট বৰ্ড আসাম ৰেহাবাৰী গুৱাহাটী এডমিট কাৰ্ড ইয়াতে লিখা আছে এডমিট কাৰ্ড ডাউনলোড পৰ্টেল ফৰ PST আৰু /PET for requirement of 705 post of constable UB and 1429 post of constable AB in Assam Police in pursuant to advertisement date এইটো এডভাৰটাইজমেণ্ট ডেটটো দি দিছে ইমান তাৰিখে আপোনালোকে এডভাৰটাইজমেণ্টখন ওলাইছিলে তো আপোনালোকে ইয়াতে একো কৰিবলগীয়া নাই যদি প্ৰব্লেম হয় ইয়াতে আপোনালোকৰ যোগাযোগ কৰিবলৈ নাম্বাৰ দিছে ইয়াতে আপোনালোকে কল কৰিব পাৰে বা মেইল কৰিব পাৰে তো আপোনালোকৰ ইয়াতে দিয়া আছে কি দিয়া আছে কি দ্বাৰা আপোনালোকে উলিয়াব পাৰিব ফোন নাম্বাৰ ইমেইল ID বা এপ্লিকেশ্যন ID দ্বাৰা আপোনালোকে লগ ইন কৰি এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব ইয়াতে আপোনালোকৰ আপোনালোকে একেবাৰে সহজ ফোন নাম্বাৰটো যিহেতু সকলোৰে থাকে তো ফোন নাম্বাৰটো মাৰি দিব নিজৰ ফোন নাম্বাৰটো মাৰি দিব তাৰপিছত আপোনালোকে একো কৰিবলগীয়া নাই ডাইৰেক্ট লগ ইনত ক্লিক কৰি দিব লগ ইনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এডমিট কাৰ্ডখন বা আপোনালোকৰ ইয়াতে এইখন পেজ ওলাই যাব আপোনালোকে লগ ইন কৰাৰ লগে লগে আপোনালোকৰ ডেট অফ বাৰ্থটো সুধিছে ডেট অফ বাৰ্থটো নিজৰ বহাই ল'ব ইয়াতে আপোনালোকৰ কেলেণ্ডাৰ ইউজ কৰিব লাগিব কেলেণ্ডাৰত ইউজ কৰি আপোনালোকৰ নিজৰ ইয়াৰটো সিলেক্ট কৰি ল'ব ইয়াৰটো সিলেক্ট কৰিব আৰু ইয়াতে আপোনালোকৰ মন্থটো সিলেক্ট কৰিব আৰু ডেটটো ইয়াতে ক্লিক কৰি দিব হৈ যাব তো মন্থটো ক্লিক কৰাৰ লগে লগে ইয়াতে নেটৰ অলপ স্লো হৈছে তো ইয়াতে ক্লিক হৈ গ'ল তো ইয়াতে সাবমিটত ক্লিক কৰি দিব সাবমিটত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ডাউনলোড অপশ্যন আহি যাব ইয়াত দেখা পাইছে ডাউনলোড অপশ্যন একশ্যনত তো ডাউনলোড অপশ্যনত আপোনালোকে ক্লিক কৰি ডাউনলোড কৰিব পাৰে তো ডাউনলোড কৰি দেখাই দিছোঁ এই ধৰণে কৰিব আপোনালোকে ডাউনলোড এনেকৈ আহিব ডু ইউ ৱান্ট টু ডাউনলোড এটা আপোনালোকৰ ডাউনলোড কৰি দিব পাৰে ডাউনলোড কৰি ল'ব ডাউনলোড কৰাৰ লগে লগে আপোনালোকে ইয়াতে চাব এনেকুৱা আপোনালোকৰ নিজৰ ফাইল থাকিব চোৱা PDF ফাইল কেনেধৰণে চাই তো এইটো আহি গ'ল আপোনালোকৰ এনেধৰণে আহিব আপোনালোকৰ মোৰ আছে আপোনালোকৰ এক্সাম ডেট 9 তাৰিখ 3 মাহ 2022 বৰ্ষত অথবা মোৰ ইয়াতে আপোনালোকৰ মোৰ বাৰ্থডে দিনাখন ইয়াতে এক্সাম মোৰ ৰানিং কৰাৰ ডেট পৰি গ'ল কিমান লাকি আৰু দৌৰাৰ কথা এতিয়া যদি পাৰোঁ ভালদৰে দৌৰিবলৈ চেষ্টা কৰিম তো আপোনালোকেও এতিয়াৰ পৰা ৰানিং ষ্টাৰ্ট কৰি দিয়ক লগতে পঢ়া শুনাবোৰ ষ্টাৰ্ট কৰি যাব যদিহে আপোনালোকে এছআইৰ বাবে প্ৰিপেৰেশ্যন কৰি আছে তো এই চেনেলটোতে আপোনালোকে এছআইৰ বাবে বহুতো ইনফৰমেশ্যন ভিডিঅ' পাই যাব তো এইটো চাই থাকিব তো আজিৰ ভিডিঅ'টো এই ধৰণে আপোনালোকক সমাপ্ত কৰিছোঁ যে আপোনালোকে নিজৰ মোবাইলতে নিজৰ এডমিটখন কেনেধৰণে ডাউনলোড কৰিব তো নেক্সট ভিডিঅ' লগ পাম ধন্যবাদ